হেল্ল' ফ্ৰেণ্ড নমস্কাৰ সকলোকে মোৰ অন্য এটি ৰেচিপিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এয়া মই ছিঙি আছোঁ খেলচি শাক আপোনালোকে বাৰু চিনি পায়নে খেলচি শাক আৰু এয়া পুখুৰীত বহুতো হৈ আছিলে বৰ্তমান বৰষুণ নাই বাৰু তথাপি অকণমান বেলেগ ধৰণৰ দেখা হৈছে আৰু চিনি নোপোৱা নিচিনা হৈছে যেতিয়া বাৰিষা বৰষুণ হ'ব তেতিয়া ধুনীয়াকৈ ডাঙৰ ডাঙৰ হ'ব এতিয়া সৰু সৰু হৈ আছে আৰু এয়া মই এইখিনি ছিঙি লৈ আহিলোঁ আৰু কোমল কোমল আগখিনি লৈ আহিছোঁ বাৰু হেলচী শাক আচলতে তিতা হয় আৰু ইয়াৰ বহুতো গুণ আছে ই পেটৰ কাৰণেও বহুত উপকাৰী হয় আৰু যিসকল ডায়েবেটিছ ৰোগী আছে তেওঁলোকে যদি ইয়াৰ ৰসটো খাই থাকে তেতিয়াহ'লে সোনকালে সুস্থ হয় আৰু বহুতো গুণ আছে বাৰু ইমানখিনি কৈ নাথাকোঁ আমনি লাগিব আপোনালোকৰ গতিকে সেয়া মই শিলচিখিনি যিখিনি বুঢ়া পাত আছে সেইখিনি আঁতৰাই লৈছোঁ তিতা হ'ব যিহেতু বুঢ়া পাতখিনি অলপ তিতা হয় সেইবাবে আৰু ইয়াক মাছেৰেও বনাই খায় আৰু মাছেৰে বনাই খালে এনেকৈয়ে বনাই খাব পাৰে আৰু যদি বেছিকৈ তিতা হয় তেতিয়াহ'লে খাৰ দিও বনাই খাব পাৰে তেতিয়া পাতটো নেপেলালেও হ'ব মই বাৰু আজি ভাজি বনাই খাম সেইবাবে মই বুঢ়া পাতবিলাক গুচাই লৈছোঁ আৰু যিটো কোমলীয়া কোমলীয়া পাত আছে সেইখিনিহে আৰু ঠাৰি কেইডাল মই ভালদৰে সৰু সৰুকৈ এতিয়া কাটি ল'ম আজি মই হেলচীখিনি এনে চিম্পুলকৈ ভাজি বনাম আৰু এই সেলচিখিনি পিটিকা কৰি খাব পাৰে মানে যিটো কোমল কোমল পাত আছে সেই পাতকেইটা পিটিকা কৰি কেঁচাই কেঁচাই খালে বহুত পেটৰ কাৰণে ভাল হয় আৰু মাজে মাজে খাই থাকিব লাগে আৰু তেনেকৈ খাওঁ কেতিয়াবা পাৰোঁ আৰু এয়া মই তাত দিবৰ বাবে লৈছোঁ সৰু আলুকেইটামান আৰু আলুকেইটা ফালি লৈছোঁ আৰু মটৰো আছে বাৰু এটা মটৰো অকণমান দি দিম আৰু এটা পিঁয়াজ লৈ লৈছোঁ আৰু কেৰাহীখন এতিয়া দি দিলোঁ আৰু এতিয়া আলু আৰু মটৰখিনি লৈ ল'লোঁ আৰু এতিয়া মই কেৰাহীত তেল দি দিম আৰু পিঁয়াজখিনি অকণমান ভাজি ল'ম এয়া পিঁয়াজখিনি দি দিলোঁ আৰু এটা জলকীয়া দি দিছোঁ আৰু অকণমান হালধি দি দিম আৰু এতিয়া দি দিলোঁ মই সৰু আলু আৰু মটৰখিনি আৰু এইখিনি অকণ অলপমান সময় ভাজি ল'ম আগতীয়াকৈ দি দিছোঁ কাৰণ সেইখিনি শাক হয় আৰু সোনকালে সিজি যাব গতিকে মই এইখিনি ভালদৰে অলপমান আগতীয়াকৈ ভাজি লৈছোঁ আৰু এইখিনি ভজা হৈয়ে গ'ল প্ৰায় তিনি চাৰি মিনিটমান সময় ভাজি ল'লোঁ আৰু এতিয়া মই শাকখিনি দি দিম সেয়াৰমানে হেলচীখিনি এয়া হেলচিখিনি দি দিলোঁ ললকে জাচিখিনি দিয়াৰ পাছত এতিয়া ভালদৰে অলপমান ভাজি ল'ম ঢাকন লগাই তিনি চাৰি মিনিটমান সময় সিজিবলৈ দিলোঁ আৰু এতিয়া ইয়াতে নিমখ দি দিম সোৱাদ অনুযায়ী সেয়া নিমখ দি দিছোঁ এতিয়া অলপমান লৰাই ঢাকন লগাই দিম আৰু বেছি সময় নালাগে দহ মিনিটমানতে হৈ যাব আৰু দহ মিনিটমান সময় সিজিবলৈ দিম সেয়া দহ মিনিটমান সিজাৰ পাছত আলুখিনি সিজিয়ে গৈছে প্ৰায় হৈয়ে গৈছে আৰু আৰু এতিয়া মই ভালদৰে অলপমান লৰাই লৈছোঁ আৰু এতিয়া মই ইয়াতে দি দিম এটা কণী কণীটো দিলে খাই খুবেই ভাল লাগে যিহেতু শুকান ভাজি বনাইছোঁ সেইবাবে মই কণীটো দি দিছোঁ আৰু এয়া দি দিলোঁ এটা কণী কণী নিদিলেও কিন্তু ভাজিখন খাই খুবেই ভাল লাগে মোৰ ওচৰত কণী আছে বাবে দিছোঁ নহ'লে নিদিলেও কথা নাই এনেও ভাজিখন বহুত সোৱাদ লগাই হয় আৰু এয়া মই কণীটো দিয়াৰ পাছত অলপমান লৰাই প্ৰায় দুই মিনিটমান সময় দুই তিনি মিনিটমান ভাজি লৈছোঁ আৰু এয়া মোৰ হৈয়ে গ'ল হেলচিৰ ভাজিখন আৰু এয়া হেলচীৰ ভাজি ৰেডি হৈ গ'ল ভাজিখন অকণমান তিতা হ'ব বুলি ভাবিছিলোঁ কিন্তু শাক ভাজিৰ নিচিনাহে লাগিল অলপমানো তিতা হোৱা নাই কাৰণ এতিয়া মানে ছিজন নহয় যে হেলচিৰ সেইবাবে তিতা হোৱা নাই চাগে যেতিয়া বাৰিষাৰ ছিজন হ'ব তেতিয়া অকণমান অকণমান তিতা হয় বাৰু বেছি নহয় অলপমান তিতা হয় আৰু খাই বহুতেই ভাল লাগে আপোনালোকেও বনাই খাই চাব এবাৰ আৰু মোৰ আজি ৰেচিপিটো কেনেকুৱা পালে জনাব আজিলৈ আহিছোঁ আকৌ লগ পাম নতুন এটা ৰেচিপিৰ সৈতে সকলোকে বহুত বহুত ধন্যবাদ